অভিনন্দন সফুৰা দিনাঙ্ক 15/6/2022 প্ৰতি পুৱাৰ ৰ'দ পিঠিত ওলমাই নতুন পোহৰৰ সন্ধানত এজাক পক্ষী হেঁপাহৰ আশাৰ প্ৰদীপ বুকুত সাৱতি ন ভাস্কৰ্যৰে উজ্বলি উঠক যুগ যুগান্তৰলৈ সেই আলোক সন্ধানী অধ্যয়নৰ স্বমহিমাৰে জুতি কঢ়িয়াই দেখুওৱা তোমাৰ সফলতাই বিদ্যালয়ৰ লগতে সমূহ কাকপথাৰবাসী ৰাইজক উৎসাহিত আৰু গৌৰৱান্বিত কৰি সুস্থ শৈক্ষিক পৰিৱেশ তথা সুস্থ বিদ্যায়তনিক পৰিধিৰ মান অক্ষুণ্ণ ৰখাত আমি অতিশয় আনন্দিত পৰিকল্পনা ধৈৰ্য সাহস বুদ্ধি একাগ্ৰতা আদিৰ মাধ্যমেৰে অতিক্ৰম কৰা স্বপ্নায়ু মানৱ জীৱনত অধ্যয়ন কৰিব লগা আৰু বহুতো আছে অনন্ত পাৰং কিল শব্দ শাস্ত্ৰম স্বল্প তথায়ুপহস্য বিঘ্নাহ সময়ৰ প্ৰতি প্ৰবাহমান বৰ্তমান এই প্ৰতিযোগিতামূলক যুগত তোমাৰ শৈক্ষিক জীৱনৰ অনাগত দিনক প্ৰেৰণা তথা উৎসাহ যোগোৱাৰ বাবে আমাৰ এয়া যৎকিঞ্চিত প্ৰয়াস 2022 বৰ্ষৰ হাইস্কুল শিক্ষান্তৰ চূড়ান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱাৰ বাবে আজি ষষ্ঠীক্ষণত জাতীয় বিদ্যালয় কাকপথাৰৰ তৰফৰ পৰা তোমালৈ যাচিছোঁ অফুৰন্ত মৰম শুভেচ্ছা আৰু আন্তৰিক অভিনন্দন তোমাৰ বিদ্যায়তনিক যাত্ৰা সুন্দৰ হোৱাৰ মানসেৰে আৰু উজ্জ্বল ভৱিষ্যত কামনাৰে সুন্দৰ যে জ্ঞানৰ মন্ত্ৰ সুন্দৰ যে ত্যাগৰ মন্ত্ৰ কুসুমিত হওক প্ৰসাৰিত হওক দূৰ দিগন্ত ধন্যবাদেৰে অধ্যক্ষ ভুগিল নেওক জাতীয় বিদ্যালয় কাকপথাৰ সভাপতি সম্পাদক পৰিচালনা সমিতি জাতীয় বিদ্যালয় কাকপথাৰ এখনে আছিল আমাৰ অভিনন্দন সফুৰা।